এক রাষ্ট্র এক কর এক বজারৰ প্ৰতীক জিএসটি ভাৰতীয় অপ্ৰত্যক্ষ কৰ ব্যৱস্থাৰ এক গুৰুত্বপূৰ্ণ সংস্কাৰ কৰদাতাই জিএসটিৰ লাভ পূৰ্ণ ৰূপত ল'ব পাৰে আৰু নিজৰ ব্যৱসায়ক আৰু আগুৱাই নিব পাৰে ইয়াৰ কাৰণে ভাৰত চৰকাৰে লৈ আহিছে সকলোৰে বিশ্বাস লিগেচি বিবাদ সমাধান যোজনা যাতে সেৱা কৰ বা কেন্দ্ৰীয় উৎপাদ শুল্কৰ দীঘলীয়া মোকদ্দমা আৰু বিবাদৰ সমাধান হ'ব পাৰে মাননীয় বিত্তমন্ত্ৰী শ্ৰীমতী নিৰ্মলা সীতাৰমণে নিজৰ বাজেট সম্বোধনত that we have huge pending litigations from pre-GST regime. There is a need to unload this baggage and allow businesses to move on. I therefore propose a legacy dispute resolution scheme that will allow quick closure of these litigations. I would urge the trade and business to avail this opportunity and be free from legacy litigations. সকলোৰে বিশ্বাস যোজনাৰ প্ৰস্তাৱ প্ৰস্তুত কৰি কৈছিল সকলোৰে বিকাশ যোজনা সেৱা কৰ কেন্দ্ৰীয় উৎপাদ শুল্ক আৰু 26 সম্বন্ধীয় অপ্ৰত্যক্ষ কৰ অধিনিয়ম আৰু উপকৰৰ দীৰ্ঘদিনীয়া বিবাদৰ সম্পূৰ্ণ সমাধান সকলোৰে বিশ্বাস যোজনা কৰদাতাসকলৰ কাৰণে এক সোণালী সুযোগ য'ত তেওঁলোকে নিজৰ পুৰণা কৰ বিষয়ত যথেষ্ট কম কৰ আদায় দি সমাপ্ত কৰিব পাৰে এই যোজনা বিশেষকৈ সৰু সুৰা কৰদাতাসকলৰ ওপৰত মনোযোগ দি তৈয়াৰ কৰা হৈছে দীঘলীয়া মোকদ্দমা আপিল তদন্ত অনুসন্ধান আৰু অডিটৰ বিষয়ত যদি বিবাদিত কৰ ৰাখি 50 লাখ বা তাতকৈ কম হয় তেতিয়া আপুনি দিবলগীয়া কৰৰ পৰিমাণ মাত্ৰ 30% আদায় দিব লাগিব আৰু যদি এই ৰাখি 50 লাখৰ অধিক হয় তেতিয়া মাত্ৰ 50% আদায় দি বিবাদ নিষ্পত্তি কৰক কৰ এৰিয়াৰ্ছৰ বিষয়ত যদি বাকী দিবলগীয়া মুঠ কৰ 50 লাখ বা তাতকৈ কম হয় তেতিয়া তাৰ কেৱল 40% দিয়ক আৰু যদি 50 লাখতকৈ অধিক কৰ ৰাখি দিবলগীয়া আছে তেতিয়া তাৰ মাত্ৰা 60% জমা কৰি নিজৰ কৰ আদায়ৰ সমস্যা সমাধান কৰক যদি আপোনাক লেট ফিজ বা পেনাল্টিৰ বাবে শ্ব'কজ নটিছ জাৰি কৰা হৈছে তেতিয়া আপুনি মাত্ৰ এখন ঘোষণা পত্ৰ দি একো নিদিয়াকৈ এই সমস্যা সমাপ্ত কৰিব পাৰে আৰু যদি আপুনি স্বেচ্ছাই আপোনাৰ কিবা পুৰণা দিবলগীয়া কৰৰ কথা ঘোষণা কৰিব বিচাৰে তেতিয়া কোনো ভয় নকৰাকৈ দিবলগীয়া কৰ আদায় দি এই বিষয়টো সমাপ্ত কৰিব পাৰে আটাইবোৰ বিষয়ত পাওক সুত আৰু শাস্তিৰ পৰা সম্পূৰ্ণ ৰেহাই আদায় দিয়াৰ বাবে এতিয়ালৈকে কৰা হোৱা আদায় দিয়া যোজনাৰ অন্তৰ্গত কৰ সংগঠিত কৰি তেওঁলোকৰ লাভ লভ্য হয় সকলোৰে বিকাশ যোজনাৰ লাভ আদায় কৰক আৰু মানসিক শান্তি লাভ কৰক সকলোৰে বিকাশ যোজনা এক সম্পূৰ্ণ অনলাইন ব্যৱস্থা য'ত কৰ বিষয়াক লগ নধৰাকৈ কৰ ইলেক্ট্ৰনিক আদায় দিব পাৰে আবেদনৰ সৰ্বাধিক 60 দিনৰ ভিতৰত সময়মতে নিৰ্ণয় যোজনা 1 ছেপ্টেম্বৰ 2019ৰ পৰা 31 ডিচেম্বৰ 2019লৈকে খোলা থাকিব যোজনাৰ সবিশেষ আৰু অপবাদৰ বিষয়ে জানিবৰ বাবে www.cbic-gst.gov.inত যাওক সকলোৰে বিকাশ লিগেচি বিবাদ সমাধান যোজনাৰ লাভ আদায় কৰক আৰু এক নতুন আৰম্ভণি কৰক